আচৰিত ঘটনা, এইপুৰীত থাকিয়েই শিপুৰীৰ অভিজ্ঞতা। যোৰহাটৰ এগৰাকী আইতা বৰ বিপদত পৰিছে। জীয়াই থাকিও আইতা ব্যস্ত নিজকে জীৱিত বুলি প্ৰমাণ কৰিবলৈ, কাৰণ কাগজে পত্ৰই আইতাৰ ইতিমধ্যে মৃত্যু ঘটিছে। সেয়ে আইতাক নথি পত্ৰত কেতিয়াবাই শিপুৰী পোৱা বুলি উল্লেখ কৰা হৈছে। মই ভোট দিবলৈ আহিছিলোঁ, মোক ভোট দিবলৈ নিদিলে, জানো কিহৰ কাৰণে নিদিলে, মই মৰিলোঁ বুলি কৈছে। আইতাৰ নাম কুসুমাই বনিয়া, যোৰহাট সোণাৰী গাঁৱত ঘৰ আইতাৰ। প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ দিনা আইতা আহিছিল ভোট দিবলৈ, কিন্তু পুলিং এজেণ্টে যেতিয়া পৰীক্ষা কৰিলে আইতা মৃত বুলি উল্লেখ আছিল নথি পত্ৰত। সেয়ে আইতাক ভোট দিবলৈ নিদি ঘূৰাই পঠিয়ালে। ভোটাৰ কাৰ্ডো লৈ আহিছিল আইতাই। মৰিলোঁ বুলি ক'লে, আপুনি মৰিলোঁ বুলি কৈছে, আৰু ৰেকৰ্ডৰ নামটো কাটি দিলে, কাটি দিলে। পাখিমাৰী এল পি স্কুলৰ 81 নং ভোট কেন্দ্ৰত ভোট দিবলৈ আহিছিল আইতা, কিন্তু বিমুখ হৈ ঘূৰি গ'ল অৱশেষত। ভোট কেন্দ্ৰত নিজৰ মৃত্যুৰ খবৰ লাভ কৰি মূৰত শৰত ভাগি পৰে আইতাৰ। নিজকে এতিয়া জীৱিত বুলি প্ৰমাণ কৰিব লাগিব। প্ৰশ্ন হৈছে, জীৱিত কালতে আইতাক শিপুৰী দেখুৱালে কোনে? সন্মুখত এটা ডাঙৰ প্ৰত্যাহ্বান আহি পৰিছে এইগৰাকী আইতাৰ বাবে। যোৰহাটৰ পৰা গৌতম বৰাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আচৰিত ঘটনা, এইপুৰীত থাকিয়েই শিপুৰীৰ অভিজ্ঞতা। যোৰহাটৰ এগৰাকী আইতা বৰ বিপদত পৰিছে। জীয়াই থাকিও আইতা ব্যস্ত নিজকে জীৱিত বুলি প্ৰমাণ কৰিবলৈ, কাৰণ কাগজে পত্ৰই আইতাৰ ইতিমধ্যে মৃত্যু ঘটিছে। সেয়ে আইতাক নথি পত্ৰত কেতিয়াবাই শিপুৰী পোৱা বুলি উল্লেখ কৰা হৈছে। মই ভোট দিবলৈ আহিছিলোঁ, মোক ভোট দিবলৈ নিদিলে, জানো কিহৰ কাৰণে নিদিলে, মই মৰিলোঁ বুলি কৈছে। আইতাৰ নাম কুসুমাই বনিয়া, যোৰহাট সোণাৰী গাঁৱত ঘৰ আইতাৰ। প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ দিনা আইতা আহিছিল ভোট দিবলৈ, কিন্তু পুলিং এজেণ্টে যেতিয়া পৰীক্ষা কৰিলে আইতা মৃত বুলি উল্লেখ আছিল নথি পত্ৰত। সেয়ে আইতাক ভোট দিবলৈ নিদি ঘূৰাই পঠিয়ালে। ভোটাৰ কাৰ্ডো লৈ আহিছিল আইতাই। মৰিলোঁ বুলি ক'লে, আপুনি মৰিলোঁ বুলি কৈছে, আৰু ৰেকৰ্ডৰ পৰা নামটো কাটি দিলে, কাটি দিলে। পাখিমাৰী এল পি স্কুলৰ 81 নং ভোট কেন্দ্ৰত ভোট দিবলৈ আহিছিল আইতা, কিন্তু বিমুখ হৈ ঘূৰি গ'ল অৱশেষত। ভোট কেন্দ্ৰত নিজৰ মৃত্যুৰ খবৰ লাভ কৰি মূৰত শৰত ভাগি পৰে আইতাৰ। নিজকে এতিয়া জীৱিত বুলি প্ৰমাণ কৰিব লাগিব। প্ৰশ্ন হৈছে, জীৱিত কালতে আইতাক শিপুৰী দেখুৱালে কোনে? সন্মুখত এটা ডাঙৰ প্ৰত্যাহ্বান আহি পৰিছে এইগৰাকী আইতাৰ বাবে। যোৰহাটৰ পৰা গৌতম বৰাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।